নমস্কাৰ প্ৰাইম বিখেকৰ আমাৰ প্ৰাঞ্জল ফুকন আপোনালোকক স্বাগতম জনাইছো শংকৰদেৱক লৈ এক সাধু প্ৰচেষ্টা আৰম্ভ কৰিছে ইতিমধ্যে বহু প্ৰচেষ্টা বিভিন্ন জনাই বিভিন্ন অনুষ্ঠানৰ জৰিয়তে আৰম্ভ কৰিছে কিন্তু শেহতীয়াকৈ এক প্ৰচেষ্টাই সকলোকে দৃষ্টি আকৰ্ষণ কৰিছে কেৱল অসমতেই নহয় ৰাষ্ট্ৰীয় সংবাদ মাধ্যমেও এই যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাক যথেষ্ট শলাগ লৈছে আৰু ইতিমধ্যে যথেষ্ট প্ৰচাৰ কৰিছে বিষয়টো হৈছে শংকৰদেৱ শংকৰদেৱক আজি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যিমানখিনি হ'ব লাগিছিলে আজি ইমান দিনে সিমানখিনি হোৱা নাই তাৰ বাবে কাৰ দোষ কাৰ ভুল এইখিনি পিছৰ কথা কিন্তু শেহতীয়া যিটো প্ৰচেষ্টা চলাইছে সেই প্ৰচেষ্টাটোৰ সম্পৰ্কত আমি কিছু কথা পাতিব খুজিছোঁ তেখেতসকলে কি প্ৰচেষ্টা চলাইছে শংকৰদেৱ মুভমেণ্ট এটা নাম দিলেছে এটা আন্দোলন শংকৰদেৱে নিজে এটা আন্দোলন আৰম্ভ কৰিছিলে সমাজবাদ বিভিন্ন ক্ষেত্ৰত ধৰ্মৰ কথাটো যদি আমি বাদো দিওঁ তেনেহ'লে কৃষ্টি সংস্কৃতি সমাজবাদ সকলো ক্ষেত্ৰৰ পৰা এজন দাৰ্শনিক এজন চিন্তাবিদ শংকৰদেৱৰ বহু পৰিচয় আৰু সেই পৰিচয়সমূহকেই আজি ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত বিশ্বৰ বিভিন্ন দেশত প্ৰচাৰ কৰাটো আমাৰ এক দায়িত্ব কৰ্তব্য বুলি মই ভাবোঁ আৰু সেইখিনি কৰ্তব্য পালন কৰিবলৈ ওলাইছে কেইজনমান বিশিষ্ট ব্যক্তি বা এটা উদ্যোগী সেই কি প্ৰচেষ্টা সেই সম্পৰ্কত আমি কিছু কথা পাতিম আজি এই প্ৰাইম বিশেষত প্ৰথমতে এই যিটো মই কৈছোঁ সাধু প্ৰচেষ্টা সেই প্ৰচেষ্টাটোৰ অন্যতম উদ্যোগী শ্যামকান্ত মহন্ত আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে আমি প্ৰথমতে তেখেতৰ মুখৰ পৰা শুনি লওঁ এই প্ৰচেষ্টাটো কি আচলতে হয় আমি একচুৱেলি সত্ৰীয়া ডাঙৰ হৈছিলোঁ আমি সৰু পৰা সত্ৰীয়া নৃত্য গীত বাত গাই ডাঙৰ হৈছিলোঁ তাৰপিছত মই নিজৰ কৰ্মসূত্ৰে মই দেশৰ বিভিন্ন প্ৰান্তত কাম কৰিছিলোঁ কাম কৰি মই চাকৰি বাদ দি নিজে উদ্যোগী নিজৰ উদ্যোগ আৰম্ভ কৰিছিলোঁ তেতিয়া আমি ভাবিছিলোঁ মই সদায় ভাবিছিলোঁ কেনেকৈ যেনেকৈ বেংগলে মাৰ্কেট কৰিছিলে বা বিভিন্ন ৰাজ্যত বিভিন্ন আইকনসকলক জানে যেনেকৈ ৰবীন্দ্ৰনাথক জানে যেনেকৈ চৈতন্যক জানে যেনে কবিৰক জানে কিন্তু শংকৰদেৱৰ বিষয়ে ভাৰত অসমৰ বাহিৰত খুব কমেই জানে সেইকাৰণে আমি এটা প্ৰচেষ্টা ল'বলৈ চেষ্টা কৰিলোঁ শংকৰদেৱ মুভমেণ্টৰ জৰিয়তে তাৰ আৰু কিছুমান আনুষংগিক কথা আছে যোৱা বছৰত অসমৰ খুব বদনাম ওলাইছিলে আমি মষ্টলি আমি দিল্লীত থাকোঁ দিল্লী পেপাৰত সদায় হেডলাইন ওলাই আছিলে যে ভায়লেঞ্চ হৈছে ভায়লেঞ্চ হৈছে চ' এনেকুৱা যেন দেখুওৱা হৈছিলে যে হিন্দু মুছলমান হত্যা হৈ আছে যিটো এটা বিৰাট ডাঙৰ নিগেটিভ অসমৰ সমাজ জীৱনৰ বিষয়ে এটা ভেৰি নিগেটিভ এটা ইম্প্ৰেশ্যন হৈছিলে তেতিয়া আমি আৰম্ভ কৰিলোঁ আমাৰ দিল্লীতবাসী বহুত ৰাইজে আমাক এনকাৰেজ কৰিছিলে শংকৰদেৱ মুভমেণ্টৰ উদ্দেশ্য হৈছে শংকৰদেৱক বিশ্ব দৰবাৰত লোৱাৰ উপৰিও অসমৰ যিটো সংস্কৃতি সেইটো হাইলাইট কৰাৰ কাৰণে নাম দিলোঁ আমি মুভমেণ্ট এইকাৰণে নাম দিছিলোঁ এইটো আমি ট্ৰাষ্ট এটা আছে ট্ৰেন এম এম এছ যাত সঞ্জীৱ ভৱাপন্দী ডাঙৰীয়াসকলে আমাক এডভাইচ কৰে ডক্টৰ অৰুণ শৰ্মা লক্ষ্মীনন্দন বৰ সকলোখিনি মিলি আমি আৰম্ভ কৰিলোঁ শংকৰদেৱ মুভমেণ্ট লগত অসম এছ'চিয়েশ্যন দিল্লী আহিলে আমি দিল্লীত প্ৰথমটো অনুষ্ঠান পাতিলোঁ যোৱা বছৰত কামানী অডিটৰিয়ামত যিটো নেশ্যনেল পেপাৰত ভালকৈ এটা চৰ্চা হৈছিলে তাৰ লগতে এন চি আৰ টি কোৰ্চত শংকৰদেৱৰ নামত চেপ্টাৰ এটা ইনক্লুড কৰিবলৈ আমি এখন ৰিপ্ৰেজেণ্টেশ্যন দিছিলোঁ য'ত ছাইন কৰিছিলোঁ হোমেন বৰগোহাঁই লক্ষ্মীনন্দন বৰা পি জি বৰুৱা অসম সত্ৰ মহাসভা শংকৰ সংঘ এই বিভিন্ন অনুষ্ঠানৰ সকলোৰ সহযোগত আমি এটা ৰিপ্ৰেজেণ্টেশ্যন দিলোঁ আমাৰ উদ্দেশ্য আছিলে এন চি আৰ টি কোৰ্চৰ জৰিয়তে যদি শংকৰদেৱৰ বিষয়ে ভাৰতৰ চুকে কোণে এটা চেপ্টাৰ ইনক্লুড হয় আৰু সেই মিটিংখনত তেওঁ ডিক্লেয়াৰ কৰিছিলে কপিল চিব্বলে যে শংকৰদেৱৰ নামত এটা চেপ্টাৰ ইনক্লুড হ'ব লগতে আপুনি জানি সুখী হ'ব বিভিন্ন হিন্দী পেপাৰ য'ত অকল বেয়া খবৰে ওলাই থাকে তাত শংকৰদেৱৰ বিষয়ে ওলাইছিলে অসমৰ ছ'চিয়েল আমি মষ্টলি হাইলাইট কৰিব খুজিছিলোঁ অসমৰ যিটো ছ'চিয়েল ইকুৱেলিটি যিটো শংকৰদেৱে চেষ্টা কৰিছিলে বিভিন্ন জাতি জনগোষ্ঠী একত্ৰিত কৰি এখন বৰ অসমৰ কথা কৈছিলে য'ত হিন্দু মুছলমানৰ ভেদাভেদ নাছিলে সেইখন সমাজক আমি প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছিলোঁ আমি যিটো অনুষ্ঠান পাতিছিলোঁ আমি এটা ষ্টেজ বনাইছিলোঁ যিটো বনাইছিলে নুৰুদ্দিন আহমেদে যিটো নামঘৰ বনাইছিলে আমি এটা গুৰু আসন বনাইছিলোঁ এখন গুৰু আসন বনাইছিলোঁ আছিফুৰ ৰহমানে বনাইছিলে আমি যেতিয়া নেশ্যনেল মিডিয়াক কৈছিলোঁ যে আপোনালোকে কৈছে হিন্দু মুছলমানৰ ইয়াত কিবা হত্যা হৈ আছে আমাৰ ভেটিটো ইমানেই ষ্ট্ৰং আমাৰ যিটো চেংটম চেংটৰিয়াম সেইটো ডিজাইন কৰিব পাৰে এজন মুছলমানে সেইটো দেখি ৰাইজে খুব ভাল পাইছিল নেশ্যনেল মিডিয়াত খুব ভালকৈ প্ৰক্ষেপ হৈছিলে ভিক্টৰ বেনাৰ্জী আমি লৈছিলোঁ যে ব্ৰেণ্ড এম্বাছাডৰ শ্ৰাৱনা আজমী আহিছিলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী সকলোখিনি লগত লৈ আমি ৰাষ্ট্ৰীয় মাধ্যমত এটা প্ৰচেষ্টা চলালোঁ সেইটো হৈছে দিল্লী ইনিচিয়েটিভ তাৰপিছত যেতিয়া ভাল সঁহাৰি পালোঁ আমি ভাবিলোঁ তাকে আমি আগুৱাই লৈ যাওঁ আগুৱাই লওঁতে আমি বেংগলোৰ স্থিত আমাৰ মোৰ বন্ধু যুগান্তৰ শইকীয়া তেখেত এজন খুব সফল ব্যৱসায়ী উদ্যোগী তেখেতসকলৰ লগত আমি কথা পাতি আছিলোঁ চ' বেংগলোৰত থকা অসমীয়া ৰাইজ অলি বৰা এখন এখন চেপ্টাৰ কৰিলে শংকৰদেৱ মুভমেণ্ট বেংগলোৰ চেপ্টাৰ তেওঁলোকৰ সহযোগত অহা এক জুনত আমি নেক্সট ষ্টেপটো লৈছোঁ শংকৰদেৱ মুভমেণ্ট বেংগলোৰ ইনিচিয়েটিভ সেই ইনিচিয়েটিভ আমি ডিছকাছ কৰিম ডিটেইল তাত আমি এটা প্ৰচেষ্টা চলাইছোঁ আমজেদ আলী খানক আমি এপ্ৰ'চ কৰিলোঁ অসমৰ জোঁৱাই তেখেতক আমি এপ্ৰ'চ কৰিলোঁ যে যিহেতু আমি এজন ব্যক্তিৰ সন্ধানত আছিলোঁ যি অসমৰ লগত লিংকেজ আছে কিন্তু সমগ্ৰ ভাৰতত জানে যিহেতু বেংগলোৰ যিটো এটা ইছ্যু আছিলে চেঞ্চিটিভ ইছ্যু আছিলে আমি ভাবিছোঁ আমজেদ আলী খান আমাৰ ৰাইট পাৰ্চন হ'ব তেখেতে এগ্ৰি কৰিলে ইউ আৰ অনন্ত মূৰ্তি
আপুনি জানে চাগে দক্ষিণ ভাৰতৰ অতি প্ৰসিদ্ধ সাহিত্যিক তেখেতে চিফ গেষ্ট হিচাপে আহিব ভীৰাপ্পা মৈলি আহিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী যাব পৱন সিং ঘাটুৱাচাৰ যাব লগতে বেংগালুৰুত স্থিত শ্বাহি ইমামসকলক ইনভাইট কৰা হৈছে আই টি জগতৰ সাহিত্য জগতৰ বিভিন্ন লোকসকলক লৈ আমি প্ৰচেষ্টা কৰিম শংকৰদেৱৰ জৰিয়তে অসমৰ সমাজখনক দেখুৱাবলৈ তাত সঞ্জীৱ দাৰ সৈতে আমি ডিছকাছ কৰিম বিচাৰিম মই বেকগ্ৰাউণ্ড আপোনালোকৰ মূল উদ্দেশ্য সকলো বুজিলে কি তেখেতসকলৰ উদ্দেশ্য শংকৰদেৱ মুভমেণ্টৰ অতি মই প্ৰথমতে কৈছোঁ এটা সাধু আৰু সৎ প্ৰচেষ্টা কিন্তু এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ প্ৰশ্ন আমাৰ দৰ্শকসকলৰ থাকিব পাৰে আমাৰ থাকিব পাৰে যে এই প্ৰচেষ্টাটো আপোনালোকে কেনেকৈ লৈ যাব ইয়াত কি কি হ'ব পাৰে কি কি নহ'ব পাৰে বিভিন্ন প্ৰশ্নৰ অৱতাৰণা এই অনুষ্ঠানটোত হ'ব সেইকাৰণে মই দৰ্শকসকলকো ইয়াৰ লগত জড়িত কৰিব খুজিছোঁ কাৰণ আমি এটা প্ৰশ্ন উত্থাপন কৰিছোঁ এই প্ৰশ্নটোৰ জৰিয়তে দৰ্শকসকলে এছ এম এছৰ জৰিয়তে ইয়াত ভাগ ল'ব পাৰিব আমাৰ বিষয়টো হৈছে প্ৰথম কথা তেখেতসকলে শংকৰদেৱক অসমৰ বাহিৰত বা বিশ্বৰ দৰবাৰত প্ৰচাৰৰ বাবে এক প্ৰয়াস কৰিছে আৰু এই প্ৰয়াসটো ইতিমধ্যে আমি এটা প্ৰশ্ন আছে যে অসমত শংকৰদেৱৰ প্ৰচাৰ কিমান হৈছে কিমান অসমৰ মানুহে আজিৰ তাৰিখত শংকৰদেৱক ভালকৈ হৃদয়ংগম কৰিব পাৰে তেখেতসকলক শংকৰদেৱক বুজি পায় শংকৰদেৱৰ আদৰ্শক অনুভৱ কৰিব পাৰিছে সেইকাৰণে আমাৰ প্ৰশ্নটো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰচাৰ বাহিৰতকৈ অসমত বেছি আৱশ্যক শ্ৰীমন্ত শংকৰদেৱৰ প্ৰচাৰ বাহিৰতকৈ অসমত বেছি আৱশ্যক বা বেছি দৰকাৰ এইটো আমাৰ প্ৰশ্ন এই প্ৰশ্নটো যদি আপুনি ইয়াক সমৰ্থন কৰে তেনেহ'লে আপোনালোকে এছ এম এছ কৰিব পাৰে আৰু যদি সমৰ্থন কৰে তেনেহ'লে আপুনি মোবাইলত টাইপ কৰিব পি এন পি বি ৱাই আৰু যদি সমৰ্থন নকৰে তেনেহ'লে টাইপ কৰক পি এন পি বি এন আমাৰ টেলিভিশ্যনৰ স্ক্ৰীণত আপোনালোকে দেখা পাইছে মই প্ৰশ্নটো আকৌ এবাৰ কৈ দিছোঁ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰচাৰ বাহিৰতকৈ অসমত বেছি দৰকাৰ ইয়াত যদি আপুনি সমৰ্থন কৰে আপুনি আপোনাৰ মোবাইলত টাইপ কৰক পি এন পি বি ৱাই আৰু যদি সমৰ্থন নকৰে তেনেহ'লে টাইপ কৰক পি এন পি বি এন আৰু আপুনি পঠিয়াই দিয়ক 57333 লৈ মোবাইল নম্বৰ 57333 লৈ আপুনি পঠিয়াই দিয়ক এইটো আমাৰ প্ৰশ্ন এই প্ৰশ্নটো আমাৰ এই অনুষ্ঠানৰ শেষৰ ফালে আমি কিমান সংখ্যকে ইয়াত ভোটদান কৰিলে সমৰ্থন কৰিলে বা ইয়াৰ বিপৰীতে কথা ক'লে সেই আমি এটা যিটো স্তম্ভলেখ সেইটো আমি আপোনালোকক দেখুৱাম এতিয়া আহিছোঁ সঞ্জীৱ সভাপণ্ডিৰ উপদেষ্টা শংকৰদেৱ মুভমেণ্ট তেখেত এগৰাকী চলচ্চিত্ৰ নিৰ্মাতাও তেখেতক এই যদি প্ৰচেষ্টাটোৰ লগত আপুনিও জড়িত হৈ আছে তে আপোনাৰ অনুভৱটো কি এই প্ৰচেষ্টাটোৰ লগত আপুনি কিয় জড়িত হ'ল বা তেখেতে শ্যামকান্ত মহন্তই কৈছে উদ্দেশ্যৰ কথা ক'লেই যে আপোনাৰ ধাৰণা কি কেনেদৰে আগবাঢ়ি দিব এটা প্ৰশ্ন বা এটা কথা সঘনে উত্থাপিত হৈ থাকে যে শংকৰদেৱৰ প্ৰাসংগিকতা কি আজিৰ দিনত শংকৰদেৱক আমি কেনেধৰণে ল'ব লাগে বা শংকৰদেৱক আমি কেনেধৰণে জীয়াই ৰাখিব পাৰোঁ এই প্ৰশ্নটো নিজৰ ভিতৰতে যেতিয়া মই অনুসন্ধান আৰম্ভ কৰিলোঁ আজি 10-15 বছৰ ধৰি বিভিন্ন সত্ৰলৈ গৈ বা বিভিন্ন কিতাপ পত্ৰ পঢ়ি বা বিভিন্নজনৰ লগত লগ ধৰি পেলাই বিভিন্ন ক্ষেত্ৰভিত্তিক কিছুমান তথ্যৰ ওপৰত মই দেখিলোঁ যে আচলতে শংকৰদেৱ যিখিনি কাম কৰিছিলে যিটো প্ৰেক্ষাপটৰ পৰা শংকৰদেৱ নামৰ এজন ব্যক্তিৰ উদ্ভৱ হৈছিলে সেই গোটেই কথাটো আচলতে এজন আধুনিক যুগৰ এজন উদ্যোগী এণ্টাৰপ্ৰেনৰ এজনৰ লগত গোটেইখিনি কথা খাপ খাই পৰে সেইকাৰণে মই শংকৰদেৱক আচলতে ধৰ্ম প্ৰচাৰক বা ধৰ্মীয় দিশটোতকৈ আচলতে শংকৰদেৱক ছ'চিয়েল ইঞ্জিনিয়াৰ বা ছ'চিয়েল এণ্টাৰপ্ৰেনাৰ হিচাপে বেছিকৈ ভাবিবলৈ ল'লোঁ যেতিয়া সেনেকৈ ভাবিলোঁ তেতিয়া দেখিলোঁ যে তেখেতৰ দিনত তেখেতৰ যিবোৰ সেইখিনি সময় যেনেকুৱা সেই তেনেকুৱা সময়বিলাক যেতিয়া তেনেকুৱা আছিল অন্ধবিশ্বাসেই হওক বা ৰাজকীয় কিছু অত্যাচাৰৰ পৰিৱেশ আছিল বা জাত পাতৰ কথাবিলাক আছিল কোনো কলা সংস্কৃতি বা সাহিত্য বা তেনেকুৱা ধৰণৰ কোনো সুকুমাৰ কথাৰ কোনো চৰ্চা যেতিয়া নহৈছিল তেনেকুৱা এটা অৱস্থাত এজন মানুহে কেনেকৈ বস্তু ইমানবোৰ বস্তু সৃষ্টি কৰিলে অসমত ধৰি লওক গান নাছিল তেওঁ গীত সৃষ্টি কৰিলে নৃত্য নাছিল তেওঁ নৃত্য সৃষ্টি কৰিলে বাদ্যযন্ত্ৰ নাছিল তেওঁ বাদ্যযন্ত্ৰ আনিলে এটা সামাজিক অনুষ্ঠান নাছিল তেওঁ সত্ৰ অনুষ্ঠানটো সৃষ্টি কৰিলে ধৰ্মীয় স্থান সাধাৰণ মানুহৰ কাৰণে নাছিল তেওঁ নামঘৰ সৃষ্টি কৰিলে তেওঁ তেতিয়া মানে পঢ়া শুনা কৰা বুলি ক'লে অকল সংস্কৃতৰ কথাই মানুহে তেতিয়াই কেইজনমান মানুহে মাত্ৰ জানিছিলে কথা তেতিয়া তেওঁ সংস্কৃতৰ কথাবিলাক তেওঁ আমাৰ ইয়াৰ ভাষালৈ মৈথিলী পালি কামৰূপী এনেকুৱা ভাষা কিছুমান সংমিশ্ৰণত ব্ৰজাৱলী ভাষা এটা সৃষ্টি কৰি তেওঁ সেইবিলাক ধৰি লওক হৰ্ষ যিটো সংস্কৃতত কয় সেইটো হৰিশ মনুষ্য মনীষ এনেকুৱা মানে ছিম্প্লিফাই কৰি সৰলীকৰণ কৰি পেলাই তেওঁ মানুহৰ মাজত বস্তাবিলাক এৰি দিলে গতিকে তেওঁ তাৰমানে এনেকুৱা কিছুমান কাম কৰিলে যে তেওঁ নথকা বস্তু এখন সমাজত নথকা
কথা প্ৰায়বিলাকেই তেওঁ সৃষ্টি কৰিলে আজি আমি অসমীয়া বুলি বাহিৰত চিনাকি দিবলৈ গ'লে আমি যিবিলাক বস্তু উপাদানৰ কথা কওঁ সেই আটাইবোৰ শংকৰদেৱৰে সৃষ্টি গতিকে এজন আধুনিক এণ্টাৰপ্ৰেনৰ যিবোৰ চৰিত্ৰ তাৰমানে সেইবোৰ গোটেইবোৰ শংকৰদেৱৰ গাত খাপ খায় আপুনি এইটো নাভাবেনে যে ইমান দিনে শংকৰদেৱক এজন ধৰ্ম প্ৰচাৰক হিচাপে আমি হেৰি কৰিবলৈ যোৱাৰ কাৰণে আজি বিশ্ব দৰবাৰত বা ৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ এই পৰিস্থিতিটো পোৱা নাছিল কাৰণ সেইটো সময়ত এইটো কথাটো এনেকুৱা ধৰণৰ যে স্থানীয় বৈষ্ণৱ যিটো ধৰ্ম বৈষ্ণৱ ধৰ্মৰ প্ৰভাৱ স্থানীয়ভাৱে ভাৰতৰ বিভিন্ন স্থানত ইতিমধ্যে আছিলেই সেইকাৰণে শংকৰদেৱক সেইটো দিশৰ পৰা আমি আগবঢ়াই লৈ যাব খোজাৰ কাৰণে ব্যৰ্থ হ'লোঁ তেখেতসকলৰ বাকী গুণসমূহ আমি উপস্থাপন কৰিবলৈ চেষ্টা নকৰিলোঁ সঞ্জিত দাৰ কথাখিনিকে আমাৰ মেইন বেচিছ শংকৰদেৱে অসমক সকলোখিনি দিলে অসমক সংস্কৃতি দিলে সাহিত্য দিলে ছ'চিয়েল এখন সমাজ দিলে সত্ৰীয়া নৃত্য দিলে যিটো আমাৰ ভাৰতত পৰিচিত শংকৰদেৱক বাহিৰত নিয়াৰ দায়িত্ব এইটোৱে কাৰণ শংকৰদেৱৰ জৰিয়তে আমি অসমক দেখাব খুজিছোঁ কিন্তু এতিয়ালৈকে আমি বিফল হ'লোঁ বিফল হোৱাৰ কাৰণে এই প্ৰচেষ্টাৰ প্ৰাসংগিকতা আহিছে বিফল কিয় হ'লোঁ কাৰণটো কি কাৰণ আমি চেষ্টাই কৰা নাই এক ষ্ট্ৰাকচাৰ্ড এণ্ড প্ৰফেচনেল এপ্ৰ'চ ৱাজ নেভাৰ ডান এতিয়ালৈকে মই কাৰো দুখ ক'ব বিচৰা নাই আমি খুব অনুজ ব্যক্তি চ' মই এইটো ক'ব বিচাৰিছোঁ তেওঁলোকৰ ফালৰ পৰা এটা প্ৰচেষ্টা তেওঁলোকে মেছেজটো গৈছিলে কথাটো মানে কথাটো এনেকুৱা আচলতে কি হ'ল আমি অসমীয়া জাতিটোৱে কিবা কাৰণত শংকৰদেৱক ভালকে বুজিব নোৱাৰিলো অলপমান আমাৰ অক্ষমতা মই এই প্ৰশ্নটো মই এই প্ৰশ্নটো সঞ্জীৱ সভাপতি এইকাৰণেই কৰিব খুজিছোঁ যে সত্যেন্দ্ৰদেৱ কবিৰ বা শংকৰাচাৰ্যৰ ক্ষেত্ৰত এনে কি প্ৰফেচনেল এপ্ৰ'চ আছিলে যাৰ কাৰণে ভাৰতে জানিছিলে শংকৰদেৱৰ ক্ষেত্ৰত কি নাছিলে তেওঁলোকৰ এডভান্টেজ আছিলে তেওঁলোক মেইনলেণ্ড ইণ্ডিয়াত আছিলে তেওঁলোক মেইনলেণ্ড আমি এটা চিকেন নেকৰ দৰে ভাৰতৰ চুকৰ এখন ৰাজ্য আমি নিজে কমিউনিকেট কৰিব লাগিব তেওঁলোকে দিল্লীত কমিউনিকেট কৰা পঞ্জাৱত কমিউনিকেট কৰা চিটুৱেশ্যন ইজ ডিফাৰেণ্ট আমি কমিউনিকেট নকৰিলোঁ তেওঁলোকৰ অট'মেটিকেলি তেওঁলোকৰ মেছেজটো স্প্ৰেড হ'ল মিডিয়া ষ্ট্ৰং মিডিয়া আছিলে বা কমিউনিকেশ্যন আছিলে তাত যিটো লিখা পঢ়াৰ যিটো প্ৰচেষ্টাটো বেছি আছিলে ফলস্বৰূপে তেওঁলোকৰ মাজত প্ৰসাৰটো বেছি হ'ল আমি যিহেতু প্ৰচেষ্টা নচালালোঁ কিন্তু বেংগলে চেষ্টা কৰিলে নিজৰ যিখন আইকন বেংগলে ছাকচেছফুলি এষ্টাব্লিছ কৰিলে তাৰ কাৰণে বেংগলত এটা পেচন আছে মানুহৰ মাজত পেচন আছে তেওঁলোকে লাগি মেলি এইটো কৰিলে আমি এতিয়ালৈকে সফল নহ'লোঁ এতিয়া এই প্ৰচেষ্টাটো আমি আৰম্ভ কৰিছোঁ আপোনাৰ প্ৰথম প্ৰশ্নটো মই উত্তৰ দিব বিচাৰিছোঁ অসমত প্ৰাসংগিকতা কিমান আছে বেছি প্ৰাসংগিকতা আছে আজি আমি প্ৰাইম নিউজত আহি আজি আমি আহোঁতে কথাটো পাতি আহিছোঁ যে অসমৰ ৰাইজক শংকৰদেৱৰ বিষয়ে জনোৱাৰ সময় আহিছে মই দুটা কথা ক'ব বিচাৰিছোঁ পৰ্যায়ক্ৰমে আহিব খুজিছোঁ এই বিষয়টোলৈ আমি আহিম মই প্ৰথম কথা এই বিষয়টোলৈ যে আমি ইমান দিনে বিফল কিয় হ'লোঁ আৰু প্ৰথম কথা আপোনালোকে যেতিয়া আমি এটা কাম কৰিবলৈ যাম আমি পূৰ্বৰ বিফলতাখিনি আমি চাই ল'ব লাগিব যে কোনকেইটা ষ্টেপত আমি বিফল হৈছিলোঁ তাৰপিছত সেইখিনি শুদ্ধ কৰি আমি তাৰপিছত আগবাঢ়ি যাব লাগিব যদি মই ভুল কৰা নাই প্ৰশ্নটো মানে উত্তৰটো এনেধৰণে আছে মই আমি চাব লাগিব যে গুৰুনানক কেনেকৈ আহিলে অসমলৈ বা হজৰত মহম্মদ কেনেকৈ আহিলে আজি বা ৰামকৃষ্ণ পৰমহংস কেনেকৈ আহিলে ডন বস্কো কেনেকৈ আহিলে তেওঁলোকে প্ৰত্যেকে যেতিয়া আহিছে তেওঁলোকৰ এটা এটা কিবা এটা নিচান লৈ পেলাই আহিছে কিবা এটা চিন লৈ লৈ আহিছে আজি ডন বস্কো আহিছে ৰামকৃষ্ণ ডন বস্কো আহিছে ডন বস্কো মিছন এটা লৈ আহিছে ৰামকৃষ্ণ পৰমহংস আহিছে ৰামকৃষ্ণ মিছন হৈ পেলাই আহিছে তেনেকৈ মানে এটা কিবা এটা বস্তু লৈ পেলাই গৈছে আমি শংকৰদেৱক কেনেকৈ নিম এতিয়া কি যাব শংকৰদেৱৰ সৃষ্টি নামঘৰতো যাব পাৰিব নেকি এখন নাম ধৰ্মতো যাব পাৰিব নেকি কোনটো যাব পাৰিব কেনেকৈ যাব পাৰিব গতিকে অৱলম্বন কোনটো বস্তুক ল'ম আমি সেইবিলাক বস্তু প্ৰফেচনেলি আচলতে কেতিয়াও চোৱা নাই এতিয়া আমি হ'লে চাব লাগে যে আমি এটা বৰগীত যাব পাৰে আমাৰ সত্ৰীয়া নৃত্য যাব পাৰে অংকীয়া নাট যাব পাৰে আমাৰ ভাওনা যাব পাৰে ঝুমুৰাটো যাব পাৰে এনেকৈ কেইটামান বস্তু যাব পাৰে যিকেইটা বস্তু তাৰমানে গোটেই ৱৰ্ল্ড পাৰ্চপেক্টিভত মানে বিশ্ব পৰিপ্ৰেক্ষিতত তাৰমানে এইকেইটা বস্তু গ্ৰহণযোগ্য কিন্তু ধৰি লওক আপোনাৰ আজি সত্ৰ আমি ক'বলৈ বেলেগ ঠাইত পাতিবগৈ নোৱাৰোঁ বা নামঘৰ এটা আমি বেলেগ ঠাইত যাব নোৱাৰোঁ আৰু এটা কথা যে শংকৰদেৱে এখন শ্ৰেণীবিহীন সমাজ গঠন কৰিছিলে বুলি আমি পাইছোঁ যে গাৰো মানুহ লৈছিলে নগা মানুহ লৈছিলে চান্দ খায়েক লৈছিলে কিন্তু শংকৰদেৱে তেতিয়া সৃষ্টি কৰিছিলে মানে আৰম্ভ কৰিছিলে কিন্তু আজিৰ তাৰিখত আমি এনেকুৱা কথা ক'ব নোৱাৰোঁ যে অসমত একদম শ্ৰেণীবিহীন সমাজ সৃষ্টি হৈ গ'ল গতিকে এতিয়া আমি ভাৰতক আমি এইবিলাক কথা কওঁগৈ গৈ পেলাই সেইখিনিত আমি কিন্তু নিব নোৱাৰা বস্তু গতিকে আমি আমাৰ ষ্ট্ৰেংথটো চাব লাগিব কিখিনি বস্তু আমি নিব পাৰোঁ আৰু আনে কেনেকৈ তেওঁলোকৰ বস্তু আহিছে আজি ৰামদেৱো আহিছে আমাৰ ইয়ালৈ আৰু আমাৰ এই কি এজন তেওঁলোক ৰবিশংকৰ আহিছে কি কি ধৰণে আহিছে এটা এটা মিছন লৈ আহিছে আমি সেই মিছন অবজেক্টিভ মিছন পাৰ্চপেক্টিভ এইখিনি বস্তু শংকৰদেৱৰ ক্ষেত্ৰত আমি অসমৰ মানুহখিনি আজিলৈকে থিৰাংক আমি কেনেকৈ বিচাৰিছোঁ এটা মই ক'ব খুজিছোঁ আমি এই প্ৰডাক্টটো কেনেকৈ দিব খুজিছোঁ
আমি এখন সুধৰা ঝুমুৰা কৰিম যিখন আমি কৈছো যে আপোনালোকে ব্ৰডৱে থিয়েটাৰ দেখিছে 18শ শতিকাত ব্ৰডৱে থিয়েটাৰ হৈছিল যত সূত্ৰধৰে কাহিনী কৈ থাকে নৃত্য হয় ব্ৰডৱে থিয়েটাৰ আপুনি যদি ইউৰোপত যায় নিউয়ৰ্কত যায় এটা ডাঙৰ ইণ্ডাষ্ট্ৰি ব্ৰডৱে থিয়েটাৰ চাবলৈ মানুহ টুৰিষ্ট যায় এটা প্ৰডাক্ট ক্ৰিয়েট হ'ল সেই প্ৰডাক্টটো ৱৰ্ল্ড ৱাইড ফেমাছ হৈ গ'ল আমি যেতিয়া নেশ্যনেল স্কুলছ অফ ড্ৰামাক দেখুৱাইছিলোঁ আমাৰ যিখন ঝুমুৰা ঝুমুৰাত প্ৰথমতে সূত্ৰধৰে কাহিনী কৈ থাকে কৃষ্ণ ওলায় গোপী ওলায় আকৌ সূত্ৰধাৰ ওলায় চ' শংকৰদেৱে তেওঁলোকে চাই কৈছিল আৰু এইটোতো ব্ৰডৱে থিয়েটাৰ নিচিনা চ' ইজ এ প্ৰডাক্ট যিটো প্ৰডাক্ট আজিলৈকে এই ধৰণে পেকেজ কৰা হোৱা নাছিলে আমি ক'ব খুজিছোঁ ৰাষ্ট্ৰীয় মাধ্যমক ৰাইজক অসমকো ক'ব বিচাৰিছোঁ যে শংকৰ মাধৱে শংকৰদেৱৰ লগতে আমি শংকৰদেৱ মুভমেণ্ট বুলি কওঁতে শংকৰ মাধৱ লগতে এই গোটেই প্ৰচেষ্টাটো ল'ব খুজিছোঁ সুৰধৰা ঝুমুৰা বা বিভিন্ন ভোজন বেহাৰ যিবোৰ কৰিছিলে এই ঝুমুৰা কনচেপ্টটো ব্ৰডৱে থিয়েটাৰ যিটো 18শ শতিকাত কৰিছিলে 15শ শতিকাত শংকৰদেৱে কৰিছিল সেইটো এটা প্ৰডাক্ট আমাৰ নৃত্যটো এটা প্ৰডাক্ট আমাৰ যিবোৰ ভাওনাবোৰ প্ৰডাক্ট এই প্ৰডাক্টখিনি লৈ আমি লৈ যাম আমি দিল্লী লৈ গৈছিলোঁ বেংগলোৰত আমি লৈ যাম অসমৰ টপ আৰ্টিষ্টবোৰ লগত লৈ পেলাই আমি গৈছোঁ এই প্ৰডাক্টখিনি ৰাইজক দেখুৱাব খুজিছোঁ আমি একেদিনাখন এচিভ কৰিব নোৱাৰোঁ ইটছ এ জাৰ্ণি জাৰ্ণি মানে প্ৰথমতে দিল্লীত কৰিলোঁ আকৌ মুম্বাইত কৰিলোঁ আমি লগত কি লৈ গৈছোঁ শংকৰদেৱ এজ এ ক্ৰিয়েটৰ বা তেখেতৰ ছ'চিয়েল ইঞ্জিনিয়াৰিং সঞ্জীৱ দাই এক্সপ্লেইন কৰোঁ আমি কি লৈ যাম এখন বহুত সুন্দৰ এখন তথ্যচিত্ৰ তেখেতে বনাইছে লগতে আমাৰ প্ৰডাক্টটো লৈ যাম প্ৰডাক্টটো লৈ আমাৰ ইউনিকনেছটো আমি দেখুৱাব খুজিছোঁ সত্ৰীয় নৃত্য মানুহে দেখিছে কিন্তু ঝুমুৰা দেখা নাই আমি সেইটো দেখুৱাব খুজিছোঁ আৰু ঝুমুৰাৰ লগত কণ্টেম্পৰৰী সেই সময়ত কি হৈছে সেইটো আমি মানুহক ক'ব বিচাৰিছোঁ আমি নিজে কোৱাৰ উপৰিও আমি ভিক্টৰ বেনাৰ্জী হতুৱাই আমি তেখেতক ৰিকুৱেষ্ট ক'বলৈ আমজেদ আলী খানৰ সৈতে ক'ব বিচাৰিছোঁ মই ক'লে কোনেও নুশুনিব কিন্তু আমজেদ আলী খানে ক'লে হয়তো দেশৰ বা তেনেকুৱা ধৰণে আমি আহিম মই এতিয়া আকৌ পুনৰ আহিব খুজিছোঁ যে আপুনি বাংগালুৰুত আপোনালোকে এই বিষয়টোৰ সম্পৰ্কত কিছু পৰৱৰ্তী পদক্ষেপ বা বাংগালুৰুত এক অনুষ্ঠান আপুনি অনুষ্ঠিত কৰিব সেই সম্পৰ্কত যুগান্তৰ শইকীয়া আপোনালোক এই যিটো মুভমেণ্ট শংকৰদেৱ মুভমেণ্ট তাৰ আপুনি বাংগালুৰুত যিখন অনুষ্ঠান আয়োজন তাৰ আপুনি সমন্বয়ক নিশ্চয় এই মই এটা কথাই সুধিব খুজিছোঁ এই প্ৰচেষ্টাটো যেতিয়া তেখেতসকলে আপোনালোকে ল'লে বাংগালুৰুতো যেতিয়া আপোনালোকে এই প্ৰচেষ্টাটো ল'লে তাত কেৱল অসমীয়াখিনি জানিলে নহ'ব বাহিৰৰ মানুহে কিহৰ বাবে আকৰ্ষিত হ'ব বা তেওঁলোকৰ ধাৰণা কি হয় মই আপোনাৰ প্ৰশ্নটো উত্তৰ দিয়াৰ আগতে আই থিংক শ্যাম খানু আৰু সভাপতি ডাঙৰীয়াই কোৱা কথাটো অকণমান ছাপ্লিমেণ্ট কৰিব খুজিছোঁ দুটা কথা এটা হ'ল প্ৰফেশ্যনেল এপ্ৰ'চটো আপুনি বেলেগ বেলেগ ধৰণে থাকি চাব পাৰে যেতিয়া আপুনি এটা আপুনি যেতিয়া শংকৰদেৱৰ নিচিনা মই টপিক বুলিয়েই কৈছোঁ বা আধ্যাত্মিক তত্ত্বৰ কথাই কৈছোঁ আপুনি সেই কথাটো যেতিয়া আপুনি কমিউনিকেট কৰিব খোজে এটা লাৰ্জ স্কেল চ' দ্য পিপল উইল বি ৰিচেপ্টিভ আপোনাৰ কথাটোত মোৰ মতে সেই কথাটো প্ৰথম বেছ লাইনটো হ'ব পৰা ইনফৰ্মেশ্যন বিল্ডআপ আপুনি যদি আজিৰ তাৰিখত ইণ্টাৰনেটৰ যুগত আজি যদি আপুনি গুগলত গৈ যদি আপুনি শংকৰদেৱ বুলি লিখে এই মুহূৰ্তে যদি লিখে আপুনি চাব আপুনি কি ৰেফাৰেঞ্চ পায় শংকৰদেৱৰ ওপৰত চ' ইটছ এ ভেৰি ছেড এণ্ড আনফৰ্চুনেট থিং গতিকে আমি আজিৰ তাৰিখত আমি প্ৰগতি এইটো এনেকুৱা এটা সময়ত আমি যদি চাওঁ আমি ইনফৰ্মেশ্যন টেকনলজিৰ সময়ত শংকৰদেৱৰ আপোনাৰ বেছিক আমাৰ ইনফৰ্মেশ্যন ইণ্টাৰনেটত এভেইলেবল নহয় কৰিছে কিন্তু কীৰ্তনৰ ওপৰত হৈছে স্পেচিফিক কৰিছে কিন্তু আপুনি চাওক আপুনি গুগল যদি চাৰ্চ ইঞ্জিন বুলি ধৰে ৱৰ্ল্ড আছে আপুনি যদি কিবা এটা ইনফৰ্মেশ্যন বিচাৰে চলিছে কিন্তু সেই প্ৰচেষ্টাটো চলিছে ইটছ এ গুড প্ৰচেছ গুড ষ্টাৰ্ট ইট হেজ টু হেভ এ বিগিনিং কিন্তু আজিৰ তাৰিখত যদি আমি সেই হিচাপে যদি যদি শংকৰদেৱ কৰোঁ লগতে গুৰু নানক কৰোঁ বা কবিৰ যদি কৰোঁ আপুনি ইনফৰ্মেশ্যন চাব কেনেধৰণে এইবিলাক আমি ইণ্টাৰনেট বিচাৰি পাওঁ তুলনামূলকভাৱে কম তুলনামূলক বহুত কম মই কম বুলিয়ে বহুত কম বুলি ক'ম গতিকে আপুনি প্ৰথমতে ইনফৰ্মেশ্যন বিল্ডআপ কৰিব লাগিব সেই ইনফৰ্মেশ্যন বিল্ডআপ কৰাৰ পাছত আপুনি আপুনি এনেধৰণে কথাটো প্ৰেজেণ্ট কৰিব লাগিব যে এই কথাখিনি কিছুমান ইউনিভাৰ্চেল এপিল থাকে আপুনি শংকৰদেৱৰ অংকীয়া নাট অসমীয়া মানুহৰ কাৰণে আৱেগিকভাৱে কথাটো ক্লজ হ'ব পাৰে কিন্তু হয়তো আমি এট দ্য ছেইম টাইম উই মাষ্ট হেভ হিউমিলিটি যে আমি কথাটো একচেপ্ট কৰিব পাৰিব লাগিব যে বেলেগ এখন ঠাই বেলেগ এটা কথাৰ হয়তো অংকীয়া নাট ভাওনাতকৈ ভালো হ'ব পাৰে গতিকে আৱেগিক হৈ সেই মুহূৰ্ত চালে নহ'ব কিন্তু হয়তো গতিকে প্ৰেক্টিকেলি কথাটো চাব লাগিব হয়তো আমি শংকৰদেৱ কিয় গ্ৰহণ কৰিব আমিতো জাপি দিলে নহয় তাকে কৈছোঁ তেওঁলোকে গ্ৰহণ কৰা আমাৰ এটা কিবা এটা যুক্তি থাকিব লাগিব যে চাওক এইটোৱে আমাৰ বৈশিষ্ট্য এই বৈশিষ্ট্যটো কিন্তু বেলেগ স্থানত নাই এই বৈশিষ্ট্য তেতিয়াহে গ্ৰহণ কৰিব গতিকে এই শংকৰদেৱ মুভমেণ্ট বেংগলোৰবাসী অসমীয়া ৰাইজে আমি শ্যামকান্তৰ লগত কথা পাতোঁতে আমি এতিয়া দুটা তিনিটা স্পেচিফিক কথা দেখা পালোঁ যিটো কথা ধৰি লওক আমি অৰিহণা আমি আমাৰ এছ'চিয়েশ্যন আমি যদি তাত ইনভল্ভ হওঁ কথাটো আমি ভাবোঁ যে দুটা তিনিটা যদি কথা কৰিব পাৰোঁ আমি কথাটো অকণমান গতিশীলতাত অকণমান চাগে আমি আগবঢ়াব পাৰিম কৈ মানে ষ্টেটিক নোহোৱাতকৈ ডাইনেমিক কৰিব পাৰিম তাত তিনিটা চাৰিটা কথা আছিলে এটা হ'ল যে আমি আমি যে বাহিৰত থাকোঁ ধৰি লওক মই থাকোঁ মই যোৱা 17 বছৰৰ পৰা অসমৰ বাহিৰত আছোঁ উই মাষ্ট লিভ ইন কো এক্সিষ্টেঞ্চ অফ হাৰ্মনি নহয় জানো মই বাহিৰৰ কালচাৰকো শ্ৰদ্ধা কৰিবলৈ মই নিজৰ কথাটো ক'ব পাৰিব লাগিব সেই কথাটো ক'ব পাৰিবৰ কাৰণে আমি শংকৰদেৱ মুভমেণ্টৰ থ্ৰুৱেদি আমি এটা অনুষ্ঠান বা এটা
সংগীত অনুষ্ঠানবিলাক ধৰি লোৱা নাই সেই ঘটনাটো গতিকে ইট হেজ টু বি কণ্টিনিউচ প্ৰচেছ না আমি যে কণ্টিনিউচ প্ৰচেছ বুলি কৈছোঁ আমি প্ৰথমতে স্মৰণিকা এখনৰ কথা ভাবিছোঁ এই স্মৰণিকা এখনৰ কথা ভাবি এনেধৰণে ভাবিছোঁ যে আমি শংকৰদেৱক নট চিং থ্ৰু এন এছামিজ লেন্স যে শংকৰদেৱৰ বিষয়ে বিদেশৰ বা অনা অসমীয়া মানুহে যিসকলে জড়িত হৈছে বা মাজুলীৰ আছে বা শংকৰদেৱক ষ্টাডি কৰিছে তেখেতসকলে শংকৰদেৱৰ কোনটো ছাইড বা তেখেতসকলৰ কাৰণে এপিলিং হৈছে গতিকে উই হেভ গট ইন টাচ উইথ 10 ডিফাৰেণ্ট অথাৰ্ছ ইন দ্য ৱৰ্ল্ড যিসকলে ধৰি লওক শংকৰদেৱৰ লগত এছ'চিয়েট হৈ আছে শংকৰদেৱৰ কথাবিলাক এছ'চিয়েট আছে তেখেতসকলে কণ্ট্ৰিবিউট কৰি আমাৰ সেই স্মৰণিকাখন লিখিব আমাৰ অসমৰ দিগ্গজ ব্যক্তি যিসকল আছে যিসকলে শংকৰদেৱৰ জানে তেখেতসকলে লিখিব তাৰ উপৰিও তেখেতসকলেও লিখিব গতিকে সেই আৰু তাৰ উপৰি আমি এটা কথা আৰু চাইছোঁ যে শংকৰদেৱত আপুনি আধ্যাত্মিক তত্ত্ব কথা দি আৰম্ভ কৰিলে হয়তো আপোনাৰ নতুন ইয়াং জেনেৰেশ্যনৰ কাৰণে এপিলিং কথা নহ'ব পাৰে ইট মে বি ভেৰি ৰ বেচিক ফেক্ট যে তেখেতে সৰ্বগুণাকৰ ব্যক্তি সেই সৰ্বগুণাকৰ ব্যক্তিৰ কথা যদি আপুনি ৰ হিচাপত আপুনি বেচিক ইনফৰ্মেশ্যনো প্ৰেজেণ্ট কৰে যে কৰতল কমলদল নয়নৰ লিখা কথাটো যে এটা ইউনিক কথা হয়তো নতুন প্ৰজন্মৰ সেই কথাটো ইণ্টাৰেষ্ট গতিকে আমি দুটা তিনিটা চাৰিটা কথা মই আপোনাক কমাৰ্চিয়েলি ভাইবল বুলি নকওঁ কিন্তু মই এপিলিং বুলি ক'ম আমি এনেধৰণৰ কথা কিছুমান প্ৰেক্টিকেল আৰু এপিলিং কথা লৈ শংকৰদেৱক কথাটো আগবঢ়াই নিব খুজিছোঁ আধ্যাত্মিক কথাটো ইম্পৰ্টেণ্ট লগতে এট দ্য চেম টাইম একচেপ্টেবল কথাটো ইম্পৰ্টেণ্ট নিশ্চয় মই পুনৰ আহিম কিন্তু এইখিনি এটা বিৰতি ল'ব খুজিছোঁ বিৰতিৰ পিছতে আহিম বিশিষ্ট নিবন্ধকাৰ প্ৰফুল্ল কুমাৰ মহন্তৰ ওচৰলৈ পূৰ্বতে আমাৰ কি কি ভুল হৈছিলে শংকৰদেৱক আজি ইমান দিনে মই প্ৰথমতে বাৰে বাৰে এটা কথা কৈছোঁ এটা সাধু প্ৰচেষ্টা কিন্তু পূৰ্বতে কিয় হোৱা নাছিলে আমাৰ ভুলবোৰ ক'ত হৈছিলে কিয় ইমান দিনে আমি এই প্ৰচেষ্টাটো লোৱা নাছিলোঁ আৰু যদি লৈছিলোঁ আমি ব্যৰ্থ কিয় হৈছিলোঁ সেই সম্পৰ্কত মই প্ৰফুল্ল কুমাৰ মহন্তৰ পৰা সুধিম এটা বিৰতিৰ পিছত